নমস্কাৰ বন্ধুসকল, ছাবস্ক্ৰাইব কৰক টিপছ ইন আছামিজ টেক ইউটিউব চেনেলটো, লগতে বেল আইকনটো দবাই দিয়ক লেটেষ্ট ভিডিঅ' সৰ্বপ্ৰথমে চাবৰ বাবে। হেল্ল' ফ্ৰেণ্ডছ, পুনৰ এটা নতুন ভিডিঅ'লৈ মোৰ চেনেল টিপছ ইন আছামিজ টেকত আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি জানিম ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ অৰ্থাৎ RPFৰ গ্ৰুপ ইৰ ৰিজাল্ট কিদৰে চাব পাৰি। হয় বন্ধুসকল, বহুতো কেণ্ডিডেটে গমেই পোৱা নাই যে এতিয়া RPF ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চৰ ৰিজাল্ট দিছে গ্ৰুপ ইৰ। চ' ইয়াৰ ওপৰত এটা ভিডিঅ' বনালোঁ, সেইবাবে যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। চ' বন্ধুসকল, আপোনালোকে নিজৰ ৰিজাল্ট চাব লাগিলে আপোনালোকে যাব লাগিব যিকোনো এটা ব্ৰাউজাৰত। মই গৈছোঁ গুগল ক্ৰমত আপোনালোকে গৈ ইয়াত সাৰ্চ বাৰত সাৰ্চ কৰিব RPF কনষ্টেবল সাৰ্চ কৰিব। তাৰপিছত আপোনালোকে সাৰ্চ কৰি দিব। সাৰ্চ কৰাৰ পিছত আপোনালোকে যিটো ওপৰত দেখিছে আপোনালোকে ৱেবছাইট, ইয়াত টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে RPFৰ অফিচিয়েল ৱেবছাইটত অৱতীৰ্ণ হ'ব। তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ওপৰত দেখিছে ভিউ আনচাৰ শ্বীট, ইয়াত টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে দেখিছে চিলেক্ট এ গ্ৰুপ টু ভিউ আনচাৰ শ্বীট। তাৰপিছত আপোনালোকে গ্ৰুপ ই যিহেতু আপোনালোকে কেণ্ডিডেট, চ' ইয়াত টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাব। আপোনালোকে ইয়াত নিজৰ এডমিট কাৰ্ডত থকা ৰোল নম্বৰ বহুৱাব দিছে। তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থ, তাৰপিছত আপোনালোকৰ কোন তাৰিখে এক্সাম আছিল সেইটো বহুৱাব দিছে, লগতে কোনটো বেটছত পৰীক্ষা আছিল সেইটো বহুৱাই কেপচা কোড বহুৱাই দিলে আপোনালোকে ছাবমিট কৰি দিলে আপোনালোকৰ ৰিজাল্ট আহি যাব। চ' মই এতিয়া বহাম কেণ্ডিডেটৰ, ইয়াত ৰোল নাম্বাৰটো বহুৱালোঁ, তাৰপিছত ডেট অফ বাৰ্থটো বহুৱাম কেণ্ডিডেটজনৰ, ডেট অফ বাৰ্থ 4 ফেব্ৰুৱাৰী 5। তাৰপিছত আপোনালোকে নিজৰ এক্সাম ডেটটো বহুৱাব। চ' এক্সাম ডেট 2018 ডিচেম্বৰত হৈছিল, যিহেতু ডিচেম্বৰ মোৰ আছিলে 21 তাৰিখ। তাৰপিছত আপোনালোকে এক্সাম বেটছটো চিলেক্ট কৰিব, 4টাৰ পৰা আছিল, চ' চিলেক্ট কৰিলোঁ। তাৰপিছত আপোনালোকে তলত দেখা কেপচা কোডটো বহুৱাই দিব। তাৰপিছত আপোনালোকে ছাবমিট বুটামত টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে এনেকুৱা এখন ইণ্টাৰফেচ দেখিবলৈ পাব। ইয়াত দেখিছে আপোনালোকে ৰোল নাম্বাৰ, কেণ্ডিডেটজনৰ নাম দেখিছে, তাৰপিছত এক্সাম টেষ্টৰ টাইম দেখিছে আৰু লগ আউট দেখিছে। তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে দেখিছে যে মই জুম কৰি দেখুৱাই দিছোঁ আপোনালোকক, ক্লিক হিয়াৰ টু ভিউ এটেম্প কুৱেশ্যন পেপাৰ। আপোনালোকে যিখন কুৱেশ্যন পেপাৰ আপোনালোকে CBT টেষ্টত কৰিছিল, সেই সম্পূৰ্ণ কুৱেশ্যন পেপাৰখন আপোনালোকে কোনবোৰ উত্তৰ চিলেক্ট কৰিছিল সম্পূৰ্ণ আহি যাব। চ' ইয়াত টাচ কৰিব। টাচ কৰাৰ পিছত আপোনালোকে সম্পূৰ্ণ পেপাৰখন দেখিছে, আপোনালোকে কেণ্ডিডেটৰ ফটো দেখিছে, তাৰপিছত নেম দেখিছে। তাৰপিছত বন্ধুসকল, মই এটা কথা কৈ দিওঁ যে ইয়াত কোনো পাছ বা ফেইল বুলি লিখা নাই। চ' আপোনালোকে ইয়াক জানিব লাগিলে কিদৰে জানিব, চ' মই আপোনালোকক কৈ দিছোঁ। আপোনালোকে দেখিছে প্ৰথম প্ৰশ্নটো আছে, কাক ভাৰতৰ নাইট্ৰেংগেল বুলি কোৱা হয়? অপশ্যন 4টা আছে, লাষ্টত আছে আপোনালোকে দেখিছে গ্ৰীণ আকাৰে জ্বলি আছে সৰোজিনী নাইডু। তাৰপিছত আপোনালোকে লাষ্ট অপশ্যনটোত আপোনালোকে দেখিছে লেফ্ট ছাইডে এটা বুটম আছে, তাত ব্লু হৈ জ্বলি আছে। অৰ্থাৎ যিটো ব্লু হৈ জ্বলি আছে সেইটো কেণ্ডিডেটজনে চুজ কৰিছে, আৰু গ্ৰীণ আকাৰে যিটো জ্বলি আছে সেইটো হ'ল শুদ্ধ উত্তৰ। চ' এইটো শুদ্ধ উত্তৰ কৰিছে কেণ্ডিডেটজনে। ঠিক তেনেকৈ ছেকেণ্ডটো আপোনালোকক দেখুৱাইছোঁ, LICৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত, এইটো শুদ্ধ উত্তৰ কৰিছে কেণ্ডিডেটজনে, চিলেক্ট কৰিছে A2, আৰু ইয়াৰ শুদ্ধ উত্তৰো হয় A, মুম্বাই গ্ৰীণ হৈ জ্বলি আছে। তাৰপিছত আপোনালোকক মই এতিয়া এটা ভুল উত্তৰ দেখুৱাই দিওঁ। আপোনালোকে দেখিছে 3 নম্বৰটো, সংবিধান সভাৰ মৌলিক অধিকাৰ উপসমিতিৰ চেয়াৰমেন কোন আছিল? আপোনালোকে ইয়াত দেখিছে, মই জুম কৰি দেখুৱাই দিছোঁ। 2 নম্বৰ উত্তৰটো ইয়াৰ শুদ্ধ, অৰ্থাৎ B2, JB কৃপানলী। কিন্তু কেণ্ডিডেটজনে চুজ কৰিছে C2, ডক্টৰ BR আম্বেদকাৰ। চ' এই উত্তৰটো সম্পূৰ্ণ ভুল উত্তৰ। ঠিক তেনেকৈ আপোনালোকে তৃতীয়টো দেখিছে, ৰামপ্ৰসাদ শৰ্মা কোন ৰাজ্যৰ সাংসদ? কেণ্ডিডেটজনে চিলেক্ট কৰিছে C, আৰু সেউজীয়া হৈ জ্বলি আছে C2। চ' এইটো সম্পূৰ্ণ শুদ্ধ উত্তৰ। আপোনালোকে গ্ৰীণ আৰু ব্লু বাটামটো যদি আপোনালোকৰ সম্পূৰ্ণ মিল থাকে তেতিয়াহ'লে আপোনালোকে গম পাব সেইটো শুদ্ধ উত্তৰ। চ' আপোনালোকে নিজৰ ৰিজাল্টবোৰ সম্পূৰ্ণ এখন বহী এখন ল'ব। আপোনালোকে একফালে ৰাইট কেইটা লিখি ল'ব, একফালে ৰং কেইটা লিখি ল'ব। আপোনালোকে যিমান ধৰা হ'ল আপোনালোকে 24টা ভুল উত্তৰ কৰিছে, 24ক 3ৰে আপোনালোকে হৰণ কৰি দিব, হৰণ কৰি দিলে 8 পাব। আৰু যিমান আপোনালোকে শুদ্ধ উত্তৰ কৰিছে, ধৰা হ'ল 40টা শুদ্ধ উত্তৰ কৰিছে।
সেই 40ৰ পৰা 8 মাৰ্ক মাইনাছ কৰি দিব তাৰপিছত আপোনালোকে কিমান পালে আপোনালোকে নিজে দেখা পাব সো আপোনালোকে কিমান পালে মোক নিশ্চয় কমেন্ট কৰি জনাব আৰু যদি আপোনালোকে বুজাত কিবা অসুবিধা হৈছে তেতিয়াহ'লেও কমেন্ট কৰি জনাব মই নিশ্চয় ৰিপ্লাই কৰাৰ কাৰণে